ନୂଆଖାଇ ଅବସରରେ ଚାଷୀଙ୍କୁ ମିଳିବ ସିଏମ୍ କିଷାନ ଟଙ୍କା ଏଥିପାଇଁ ସରକାରଙ୍କ ପ୍ରସ୍ତୁତି ଚୂଡ଼ାନ୍ତରେ ପହଞ୍ଚିଛି ତେବେ କାଳିଆ ଯୋଜନା ଓ ସିଏମ୍ କିଷାନ ଯୋଜନା ହିତାଧିକାରୀଙ୍କ ତାଲିକା ନେଇ ଦ୍ୱନ୍ଦ୍ୱ ରାଗି ରହିଥିବା ବେଳେ ଚାଷୀଙ୍କ ପାଇଁ ଖୁସି ଖବର ଆସିଛି তে চি এম কিষানে কণ কণ অপডেট ৰু জানিবা তাৰপিছত ভিডিঅ'টো লাইক কৰি নালৈকে লাইক কৰি চেনেলটো সবসক্ৰাইব কৰি পাখা বেলাইকেন উপৰ ক্লিক কৰি দিয়ন্তু কািয়া যোজনৰ না বদলি চি এম কিষাণ যোজনা হৈছিল কিন্তু কািয়া যোজনে চাছক ৰাশি মিলিব হিটা এবি দ্বন্দ্ব লাগি ৰ কািয়া যোজনাৰে যে হিটা সহায় পাওঁ সি এম কিষান টকা মিলিবহ ৰ এইবোৰ ভিতৰত চাছী পাই ଭଲ ଖବର ଆସିଛି ସେପ୍ଟେମ୍ବର ଆଠରେ ପଢୁଥିବା ନୂଆଖାଇ ପର୍ବ ଅବସରରେ ଚାଷୀଙ୍କୁ ସିଏମ୍ କିଷାନ ଟଙ୍କା ଦେବାକୁ ଯୋଜନା କରିଅଛନ୍ତି ନୂଆ ସରକାର ଏଥିପାଇଁ ପ୍ରସ୍ତୁତି ଚୂଡ଼ାନ୍ତ ପର୍ଯ୍ୟାୟରେ ପହଞ୍ଚିଛି ଏବଂ ମଞ୍ଜୁରୀ ପାଇଁ ମୁଖ୍ୟମନ୍ତ୍ରୀଙ୍କ ନିକଟକୁ ଫାଇଲ ପଠାଇବ ବୋଲି ସୂଚନା ମିଳିଛି ମୁଖ୍ୟମନ୍ତ୍ରୀ ଫାଇଲ୍ରେ ତଦାରଖ କରିବା ପରେ ଚାଷୀଙ୍କ ଖାତାକୁ ଯିବ ସିଏମ୍ କିଷାନ ଟଙ୍କା ନୂଆଖାଇ ପଶ୍ଚିମ ଓଡ଼ିଶାର ଗଣପର୍ବ ହୋଇଥିବାରୁ ଏହି ଅବସରରେ ଚାଷୀଙ୍କ খা টকা পঠাইবা লক্ষ্য ৰখিচোন মোহন চৰকাৰ সি এম কিষান যোজনাপাই মোহন চৰকাৰ বজেট্ৰে উনৈশ কোটি টকা ব্যয় বৰদ কৰিছিল হেলে সি এম কিষাণ যোজনাৰে ক্ষুদ্ৰ নামমাত্ৰ চাছীসহ ভূমিহীনকু সহায়ত মিলিব স্পষ্ট হৈনি পূৰ্ব পঁয়লিছ লক্ষুদ্ৰ নামমাত্ৰ চাছী নব্বক্ষ অধিক ভূমিহীনকু কাঢ়িয়া যোজনাৰে সহায়ত মিলা হেলে দলীয় ভিতৰে চয়ন যোগ বহু যোগ্য হিটাধিকাৰী সহায়ত পাই বঞ্চিত হৈ অভিযোগ হৈ আছুৰি তণু পূৰ্বৰ সময়ৰ হিচিকাৰী চয়নেৰে যে দোষ ত্ৰুটি ৰুকু নধাৰি যোগ্য হিধিকাৰীক চয়ন কৰিব বুলি আশা কৰা কিন্তু কেতিয়ে হিধিকাৰী কেতিয়াবা ৰাশি মিলি তাহ আগামী দিনৰে স্পষ্ট হ'ব